নতুন ব্লগলে আপোনালোকক স্বাগতম জানাইছো আৰু আজি গৈ আছো আমি হাজু পুৱামুক্কালে এতিয়া মানে পালো ঘৰলৈ মু আৰু খুব জাম লাগিছে ইয়াতে অলৰেডি দেৰি হৈছে আৰু জামত ফসিছো আৰু ঘৰলৈ যাব লাগিব বিয়া আছে এখন সৰতে মাটি আছে খুব জৰেৰে বিয়া আৰু বাবুজীৰ স্কুল টিউচন নাই এতিয়া সেয়েহে যাম বুলি ভাবিছোঁ একদম বাহিৰে বাহিৰে হাজুৰ পৰা আৰু বেডিং চেডিং এনেকৈ বান্ধি লৈছোঁ আৰু যাম আৰু দুদিন থাকিম তাৰপিছত আহিম আকৌ আৰু ভিডিঅ'টো চাই থাকিব কি দেখুৱাব পাৰোঁ আপোনালোকক দেখুৱাম আৰু যদি কোনোবাই নতুনকৈ চাই আছে ভিডিঅ'টো প্লিজ যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব লাইক কৰি দিব কমেণ্ট কৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব এয়া চাওক ওপৰফালে এইখন দলং অলৰেডি ক্লিয়াৰ হৈছে অলপ বাকী আছে এই দলংখনেৰে জালুকবাৰীৰ পৰা কামাখ্যালৈ যাব পাৰিব দলংখন হ'বই আৰু এতিয়া এয়া পালোঁ আমি শৰাইঘাটৰ দলং সেইখন হ'ল পুৰণা দলংখন আৰু আমি গৈ আছোঁ এই নিউ দলংখনেৰে এনেকৈ খুব ভাল লাগে এই দলংখনেৰে গ'লে এয়া পাই গ'লোঁ আমি আগাথুৰি এই জেগাখিনি খুবেই ভাল লাগে গৰমৰ দিনত বিশেষকৈ ভাল লাগে আৰু এইখন আছিলে পাৰ্ক হয় এই পাৰ্কখনৰ নাম হ'ল শৰাইঘাট ৰণ স্মৃতি উদ্যান এইখন খুব ধুনীয়া এখন পাৰ্ক আৰু ইয়াৰ কাষতে ৰাইট ছাইডে আছিলে এটা মন্দিৰ এইটো হ'ল গণেশ মন্দিৰ ইয়াৰ লেফ্ট ছাইডত আছিলে ব্ৰহ্মপুত্ৰ আৰু এনেকৈ গৈ গৈ আমি পালোগৈ হাজো পুৱামক্কা আৰু আমি এতিয়া উঠিব লাগিব 3 কিলোমিটাৰ ওপৰলৈ যিহেতু গোটেইখন পাহাৰ এনেকৈ আমি উঠি গৈছিলোঁ কিন্তু খুব ভয় লগা ৰিক্সি হয় একা বেকা ৰাস্তা তথাপিও আমি গৈ এনেকৈ গৈ আছিলোঁ আৰু খুব ভাল লাগিছিলে এটা প্ৰাকৃতিক দৃশ্য শাৰী শাৰীকৈ গছ তাৰ মাজে মাজে আমি গৈ আছোঁ এইফালে পাহাৰ ভাল লগা এটা দৃশ্য আৰু গুৱাহাটীৰ পৰা আহিলে ইমান এটা দূৰ নহয় পুৱামক্কালৈ আচলতে পুৱামক্কা কেনেকৈ হ'ল আৰবৰ পুৱামক্কাৰ পৰা এপোৱা মাটি আনি ইয়াতে স্থাপন কৰিছিল কাৰণে ইয়াৰ নাম দিয়া হ'ল পুৱামক্কা শ্বাহ চুলতান গিয়াছুদ্দিন আউলিয়া ৰহমাতুল্লাহ আলাহী দৰগাহ আৰু মছজিদ ইয়াতে সকলো ধৰণৰ মানুহে প্ৰাৰ্থনা বা দোৱা কৰিবলৈ আহে হিন্দু মুছলমান খ্ৰীষ্টান আন কোনো জাতি নাই ইয়াতে সকলোবোৰ আহে আৰু বিশ্বাস কৰা হয় এই বাবাৰ মাজৰত আহিলে কিবা নহয় কিবা ফল পায় সেয়েহে বহুত দূৰ দূৰণিৰ পৰা মানুহ ইয়াত আহে হাজো পুৱামক্কালৈ আমি আহি পালোঁ হাজো পুৱামক্কা আৰু এতিয়া ভিতৰলৈ যাম মাজাৰত দৰগাহ শ্বৰীফ বাবাৰ মাজাৰলৈ ভিতৰত সোমাই যাম দোৱা কৰিম তাতে দেখুৱাই আছোঁ আপোনালোকক সেইটোৰ নাম হ'ল জৰত শ্বাহ চুলতান গিয়াছুদ্দিন আউলিয়া আজিৰ পৰা 9 বছৰ আগত আহিছিল তেখেত ইৰাণ দেশৰ বাগদাদ চহৰৰ পৰা বাগদাদ চহৰৰ পৰা আহিছিল তেখেত
তেওঁৰ লগত 70 জন আউলি আছে এই পাহাৰতে আছে এই পাহাৰত থাকিলে কিছুমান চিনাক্ত হৈছে কিছুমান হোৱা নাই তেখেতৰ ইয়াতে ইয়াৰ পৰা এখেতে ইছলাম ধৰ্ম প্ৰচাৰ কৰিছিল আৰু ইয়াতে ইণ্টেগ্ৰেল হৈছিল আৰু ইয়াতে তেখেতে সমাধি কৰিলে ইয়াৰ মাহাত্ম্য বহুত আছে ইয়াৰ মাহাত্ম্য বহুত আছে কিন্তু সিমান মই নাজানো মাহাত্ম্য বহুত আছে কিন্তু সিমান মই নাজানো এয়া মই চাহছুদ্দিন গিয়াছুদ্দিন আউলিয়া বাবাৰ মাজাৰত বহিছোঁ অকণমান চিৰিকেইটাত জিৰণি লৈছোঁ আহি ইমান ভাল লাগিছে মনটো পবিত্ৰ পবিত্ৰ লাগিছে খুব ভাল লাগিছে আৰু এয়া মোৰ বেটাও আহিছে মাজাৰৰ পৰা আহিয়ে কাষতে এইকেইটা ভিক্ষাৰী বহি আছিলে যি পাৰোঁ অকণমান দান দক্ষিণা কৰিলোঁ ইমান খোলা পইচা লৈ যোৱা নাছিলোঁ আৰু তাতে যি পাৰোঁ আছিলে মোৰ তাত দি দিছিলোঁ তেওঁলোকক বহুতকেইটা আছিলে মাইকী বহি আছিলে যিহেতু হাত পাতি কিনে দি দিছিলোঁ বেয়া লাগিছিলে দেখি কিনে মাজাৰৰ পৰা দুৱাৰচোৱা কৰি আহি কিনে মই এখন নামাজ শিক্ষা ল'লোঁ মানে প্ৰয়োজন হৈ আছিলে মোৰ এইখন বহুত ইয়াৰ ভিতৰত দুৱাৰচোৱাবিলাক আছে আৰু এই দাদাজন বুলিবলৈ এইখন দোকানৰ পৰা ল'লোঁ আৰু এইটো ভাইটি বুলিয়ে কৈছোঁ ভাইটিৰ পৰা ল'লোঁ ঠিকে আছে মানে গিয়াছুদ্দিন বাবা যি মাজাৰ আছে মাজাৰৰ তলতে তেওঁৰ লগত যে 70 জন পীড়ে আহিছিলে এই 70 জনৰ মানে এজন এজন বাবাৰ ইয়াতে মাজাৰ হৈছে এয়া দেখিছেনে ইয়াতো মই দোৱা এটা কৰি দিলোঁ এইটো হ'ল কালু বাবাৰ মাজাৰ হয় আৰু আপোনালোকে আহিলে এইটো মাজাৰতো সোমাব দান দক্ষিণা কৰিব আৰু এইটোৱে আহি লগ পালোঁ মানে ছাবস্ক্ৰাইবাৰ আমাৰ হয় তেখেতসকল হাই বুলি কৈ দিয়া আৰু হাই আপোনালোকেও যিখিনি চাই আছে আপোনালোকেও শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আমাৰ বাদ্যৰ কাৰণে হা আৰু বাদ্যক আমি আজি পাহাৰত লগ পালোঁ আৰু বাদ্যক চাই আমাৰ বহুতো ভাল লাগিছে মই বাদ্যৰ লগত সহায় সহযোগিতা কৰিম হা আৰু আপোনালোকেও আমাৰ কাৰণে আৰু বাদ্যৰ কাৰণে শ্বেয়াৰ বা ছাবস্ক্ৰাইব কৰি দিব ঠিক আছে থেংক ইউ এতিয়া আমি আহিলোঁ হাজো পুৱামক্কাৰ পৰা আৰু এতিয়া ঘৰলৈ বুলি যাত্ৰা আৰম্ভ কৰিছোঁ আৰু এতিয়া ভোক লাগিছে খুব ভোক লাগিছে 3টা বাজিল ক'ৰবাত ভাল হোটেল বা ধাবা পালে সোমাই যাম আৰু পেট পূজাটো কৰি ল'ম আৰু এতিয়া যাওঁ আৰু কি কৰিব আৰু এই ভোজনালয় ইয়াৰ চাওকচোন কি ডিজাইনত বনাইছে বাঁহৰে এনেকৈ ধুনীয়াকৈ বনাইছে বাঁহৰে ডিজাইন দি দি এনেকৈ বনাইছে ভাল লাগিছে কিবা এনেকৈ জাপিবিলাক ৰাখি থৈ দিছে চাওকচোন সোমাই ভাল লাগিছে কিবা চাওক ভালত 10 বিধ তৰকাৰী লগতে দাইল পাপৰ আৰু এইফালে মাংস আনি আছে বাইদেউহঁতে বহুত আইটেম বিচাৰিছোঁ ভালেই সাজ আহিছোঁ দেই পৰম্পৰা ভোজনালয়ত এসাজ তৃপ্তিৰে খালোঁ বহুত আইটেম দিছে দেই এঘাৰবিধ আইটেম মাংস দি 11বিধ আৰু পাপৰ সেনেকৈ দি 11বিধ আইটেম হ'ব মানে পেট ভৰি গৈছে খাইছোঁ আৰু মানে পেট পূজাটো কৰিলোঁ আৰু এইটো আলিকা বুলি কয় সেই জেগাখিনি তাতে আছে আপোনালোকে যদি হাজোৰ এইফালে আহে হাজো শিঙিমাৰি এইফালে যদি আহে তেতিয়াহ'লে
পৰম্পৰা ভোজনালয়ত সোমাব আৰু এসাজ তৃপ্তিৰে খাই যাব। আৰু আহি আহি পাই গ'লোঁ আমাৰ ঘৰৰ ওচৰত, আৰু ওচৰতে আছে আবাহন থিয়েটাৰ, প্ৰস্তুতি বাৰ, য'ত কেম্পাছ আছে ইয়াতে, 4 বিঘা মাটিৰ কেম্পাছ ইয়াতে। আৰু অকণমান ৰৈ কিনে চালোঁ, কিন্তু ভিতৰলৈ সোমোৱা নহ'ল, টাইম নাই যিহেতু। এদিন আহিম প্ৰস্তুতি বাক লগ কৰিবলৈ। আৰু ঠাইখিনি খুব ভাল লাগে, নিৰল নিস্তব্ধ ঠাই। হাজো পুৱামেক্কাৰ পৰা আহি পাওঁতে আমাৰ গধূলিয়ে হ'ল ঘৰত, আৰু ভিডিঅ' কৰিবলৈ নহ'ল যিহেতু ঘৰ দুৱাৰ মানে চাফা তাফা কৰিলোঁ, সেইটো তালা লগোৱাই থাকে, সেয়েহে আমি চাফা তাফা কৰাওঁতে আৰু এইবিলাক ভিডিঅ' কৰিবলৈ নহ'ল। আৰু হাজোৰ পৰা মই এটা বস্তু আনিছিলোঁ, আপোনালোকক দেখুৱাম বুলি কৈছিলোঁ, মোৰ খুব ভাল লাগিছিলে এটা, এইটো আনিছোঁ, চাওকচোন কেনেকুৱা লাগিছে। মানে ইয়াতে লিখা আছে ইয়াচিন চূড়াটো, গোটেই সৰু সৰু আখৰেৰে ইয়াচিন চূড়াটো লিখা আছে, আৰু মোৰ খুব ভাল লাগিছিলে এইটো, তাৰ পৰা লৈ আহিছিলোঁ। আৰু এইটো মই লগত ৰাখিম, মই হাজোত গ'লে কিবা নহয় কিবা ভাল লগা বস্তু এটা লৈ আহোঁ। আৰু এখন লৈছিলোঁ নামাজ শিক্ষা, দেখুৱাইছিলোঁ আপোনালোকক এই নামাজ শিক্ষাখন, এয়া লৈ আহিছিলোঁ, কেতিয়াবা প্ৰয়োজন হয় এইটো দোৱা চোৱাবিলাক। আৰু এতিয়ালৈকে এৰিছোঁ ভিডিঅ'টো, আৰু বিয়াত যাম, আৰু এতিয়া সাজু হওঁ বিয়াত যাবৰ কাৰণে, গা পা ধু, বাচ্চাকো গা ধুৱাই দিওঁ। আৰু এতিয়ালৈকে এৰিছোঁ, বাই বাই। আৰু যদি ভিডিঅ'টো ভাল লাগে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।